থাম্বনেলটো চাই যদি তুমি এই ভিডিঅ'টোত ক্লিক কৰিছা তেন্তে তুমি সম্পূৰ্ণভাৱে নিশ্চিত হোৱা যে আজি এই মহাদেৱৰ ছবি এখন মই অংকন কৰিম য'ত মই মহাদেৱৰ টিউটৰিয়েল আউটলাইনটো মই সম্পূৰ্ণভাৱে তোমালোকক আজি মই দেখাই দিম তাৰ বাবে প্ৰথমতে ধুনীয়াকৈ তুমি HB পেঞ্চিল ৰবৰ আৰু স্কেল এপাত ধুনীয়াকৈ কাষত গোটাই লোৱা আৰু এই HB পেঞ্চিলডাল মই বৰ্তমান ইউজ কৰিছোঁ তোমালোকে যিকোনো HB পেঞ্চিল তোমালোকে ইউজ কৰিব পাৰা কিয়নো আউটলাইনটোত তাৰ কোনো মেথডে নাই যে বা কোনো চিন্তা কৰিব তোমালোকে সাধাৰণ 5 টকীয়া পেঞ্চিল এডালো তোমালোকে ইউজ কৰিব পাৰা গতিকে বলা আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মহাদেৱৰ টিউটৰিয়েল হিচাপে আজি মই এই ছবিখন বাছিছোঁ তোমালোকে এই ছবিখন ভাল পাবা নিশ্চয় সহজ আৰু অলপমান ইমানো সহজ নহয় আৰু ইমানো টান নহয় গতিকে এজন ধুনীয়াকৈ বা বিগিনাৰ আৰ্টিষ্টৰ কাৰণে এই ছবিখন একেবাৰে পাৰফেক্ট হ'ব আৰু তাৰ কাৰণে প্ৰথমতে তুমি গেট মেথড ইউজ কৰিছোঁ যিহেতু তুমি প্ৰথমতে স্কেল পাতে মই এই জিক লোৱা ধৰণে তোমালোকৰ যিহেতু সাইজৰ ভেদে এই স্কেল পাতৰ জোখবোৰ বেলেগ বেলেগ হ'ব মই যিহেতু মোৰ সাইজটো তোমালোকে যদি ধৰিব পাৰিছা 80 সাইজ হয় গতিকে 80 সাইজত মই এনেকৈ এই সাইডৰ ফালে থকাখিনি মই জোখটো লৈ লৈছোঁ আৰু ভাবিছোঁ ইমান টান নহয় যিহেতু বা ইমান ডিটেইলছটো নাই মহাদেৱৰ ছবিখনত তোমালোকে হয়তো ছবিখন দেখিলেই গম পাবা আৰু সেইকাৰণে মই এখন বহলকৈ লৈছোঁ আৰু ঘৰকেইটা অকণ ডাঙৰ কৰিছোঁ তোমালোকে যদি দিগদাৰ পাৰা বা তাতকৈ অলপমান যদি দিগদাৰ পাৰা তেতিয়াহ'লে তোমালোকে সৰুকৈ ল'ব পাৰা বা এনেকৈ ল'লেই হ'ব পাৰা কিয়নো মহাদেৱৰ ছবিখনেই চবচে ইজি ছবি বুলি ক'ব লাগিব কিয়নো মহাদেৱে কোনো অলংকাৰ নিপিন্ধে যাৰ কাৰণত মহাদেৱক আঁকিবলৈ সহজ হয় আৰু তোমালোকে এনেদৰে ফুট মাজত দি যাবা আৰু ইটো ফুটৰ পৰা সিটো ফুটলৈ তোমালোকে এনেদৰে জইন খুৱাই যাবা আৰু ইফালৰ পৰা সিফালে দীঘল আৰু প্ৰস্থৰে যেতিয়া তুমি জইন খুৱাই দিবা চাবা তেতিয়া তোমাৰ সকলো এটা যেন একেবাৰে ধুনীয়া ঘৰ এটা সৃষ্টি হ'ব যেন মৌমাখি ঘৰটো যেনেকুৱা এটা এনেকুৱা ঘৰ হ'ব আৰু এই গেট মেথডটো ইউজ কৰি এখন ৰিয়েলিষ্টিক আৰ্ট বনাব পাৰি মহাদেৱৰ এই ছবিখন তুমি যদি বিচৰা ফ্ৰী হেণ্ডতো আঁকিব পাৰিবা কিয়নো এই ছবিখন একো ইমান দিগদাৰ নাই তোমালোকে একদম বিগিনাৰ আৰ্টিষ্টসকলৰ বাবে কিন্তু বিগিনাৰ আৰ্টিষ্টসকলক মই এই কাৰণে কৈছোঁ কিয়নো গেট মেথডত আঁকিলে তাৰ কোনো একো ভুল হোৱাৰ চান্সেই নাথাকে ব'লা তেন্তে আজি এই পেঞ্চিলডাল ইউজ কৰি পেলাই আজি এই ছবিখন ষ্টাৰ্ট কৰোঁ প্ৰথমতে তুমি এই চকুৰ পৰা যিহেতু মই আৰম্ভ কৰোঁ তুমি চাবা যে কোনটো ঘৰত চকু আছে মোৰ ঘৰত আছে তোমাৰ 3 আৰু 4 গতিকে সেই হিচাপটো লৈ মই 3-4 ঘৰটোত ক্লিয়াৰ কৰি মই ধুনীয়াকৈ মোৰ চকুটো আঁকিছোঁ আৰু চাবা চকুটো সম্পূৰ্ণভাৱে এটা ঘৰ খাইছে গতিকে তোমালোকেও যিমান পাৰা এটা ঘৰ সম্পূৰ্ণভাৱে খুৱাবলৈ চেষ্টা কৰিবা আৰু যদি কিবা বুজি পোৱা নাই তেন্তে হ'লে মোক কমেণ্টত ক'বা মই সকলোখিনি বুজাই দিবলৈ চেষ্টা কৰিম বা নেক্সট ভিডিঅ'ত মই বুজাই দিবলৈ চেষ্টা কৰিম আৰু লগতে তুমি এই ছবিখন ওপৰত থকা ছবিখনৰ ওপৰত তুমি চকু দি তুমি নেক্সট কামখিনি কৰি থাকিব লাগিব এটা কথা মনত ৰাখিব লাগিব যে যদি এইটো ঘৰত যদি অকল চকুটোহে আছে অকল তাত চকুহে থাকিব তুমি বেলেগ জবৰদস্তি কৰি বেলেগ বস্তু তুমি বহাবলৈ চেষ্টা নকৰিবা কিয়নো মহাদেৱৰ যেনেদৰে এখন তুমি গেট মেথডটো তুমি ইউজ কৰিছা যেতিয়া সি যেনেকৈ তোমাক কৈ আছো তুমি সেইমতে কাম কৰিবা আৰু চাবা তেতিয়া তোমাৰ ধুনীয়া এখন পাৰফেক্ট স্কেচ হৈ উঠিব প্ৰথম অৱস্থাত এখন ছবি এখন আঁকিবলৈ অলপ দিগদাৰ লাগে অকণমান ডাঙৰ চাইজৰ হয় লগতে ছবিখন অকণমান কিবা আচুতীয়া লাগি যায় ছবিখন বেয়া হৈছে নেকি তেনেকুৱা এটা অনুভৱ হয় বাট তুমি কাম কৰি থাকা আৰু যেতিয়া তুমি আঁকি গৈ থাকিবা তেতিয়া দেখিবা তোমাৰ ছবিখন সম্পূৰ্ণ পাৰফেক্ট হ'ব এখন এতিয়া ষ্টাৰ্টত কৰোঁতে তোমাৰ ছবিখন অকণ বেয়া লাগিব পাৰে বোলে মোৰ ছবিখন বেয়া লাগিছেচোন সেইটো নাভাবিবা তুমি সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰা তেতিয়া তাৰপিছত বেয়া লাগিছে তেতিয়া বেলেগ কথা কিন্তু তুমি চাবা এতিয়া উঠটো এই মহাদেৱৰ সেই নাকটো তলতে ধুনীয়াকৈ অকণমান আছে সেই এনেদৰে দিবলৈ চেষ্টা কৰিবা আৰু প্ৰথমতে যিহেতু HB পেঞ্চিলডাল এইডাল সম্পূৰ্ণভাৱে আকৌ মুচিবই লাগিব সেইকাৰণে যিমান পাৰা পাতলকৈ আঁকিবলৈ চেষ্টা কৰিবা আৰু মই যিখিনি বৰ্তমান মই শ্বেডিং দি আছোঁ সেইখিনি মই বুজি ল'বলৈহে মই শ্বেডিং দিছোঁ যে এইখিনি অলপমান ডাৰ্ক আৰু বাকী শ্বেডিং নকৰাখিনি লাইট হয় গতিকে তোমালোকে সেইটো ইউজ কৰিব পাৰিবা আৰু ফেচটো টোটেল বহুত ইজি ছবি হয় গতিকে বিগিনাৰ আৰ্টিষ্টসকলৰ বাবেতো এটা বহুত ডাঙৰ সুযোগ বা মহাদেৱক অঁকা গতিকে তোমালোকে কোনো ভয় নাখায় ষ্টাৰ্ট কৰিবলৈ আৰম্ভ কৰা আৰু লগতে মহাদেৱৰ চোৱা আৰু ছবিখনত অকণ টিউটৰিয়েলবোৰ আছে যিবোৰ টিউটৰিয়েলবোৰ দিলে চকুতকৈ বেছি ভাল হ'ব গতিকে সেইখিনি টিউটৰিয়েল তোমালোকে দিবলৈ চেষ্টা কৰিবা লগতে মহাদেৱৰ যেতিয়া ফেচটো হোৱা যায় এটা নতুন এটা ধাৰা সৃষ্টি হয় তোমালোকে সেইটো ধৰিব পাৰিছা একদম মহাদেৱৰ চকী এখন এফালে তোমাৰ লাইট আনফালে ডাৰ্ক গতিকে ছবিখন চাবা আৰু ছবিখন মেইন বস্তুটোৱে সেইটো যেতিয়া মহাদেৱৰ ফেচটো এতিয়া কমপ্লিট হ'ল এতিয়া আমিও চুলি লৈ মহাদেৱৰ চুলিখিনি বহুত ধুনীয়াকৈ একদম মজা লাগিছে চুলিখিনি আৰু এই চুলিখিনি আঁকিবলৈ বহুত ইজি চোৱা
তাত কোনো অলংকাৰ পৰিধান নকৰে মহাদেৱে যিহেতু আৰু চুলিখিনি আঁকিবলৈ ধুনীয়া আৰু লগতে চুলিখিনি ইফালৰ পৰা সিফালে গতি কৰাৰ লগতে বহুত ধুনীয়াকৈ যেন চুলিখিনি একদম ভাল লাগি যায় গতিকে এই মহাদেৱৰ ছবিয়ে মই চবচে বেছি ভাল পাওঁ যিহেতু মোৰ কমেণ্টটো চবচে বেছি মহাদেৱৰ আহিছিলে তাৰমানে মই সুধিছিলোঁ কৃষ্ণ আঁকিমনে মহাদেৱৰ তোমালোকে চবচে বেছি ভোট দিলা মহাদেৱক গতিকে মই ঠিক কৰিলোঁ মহাদেৱকে আঁকা গতিকে মহাদেৱৰ এই ছবিখন তোমালোকে বহুত সহজতে অংকন কৰিব পাৰিবা আৰু চুলি ডাইৰেকশ্যনবোৰ চাই তোমালোকেও তেনেদৰে দিবলৈ চেষ্টা কৰা আৰু যেনেদৰে আছে তেনেকৈ দিবলৈ চেষ্টা কৰিবা নিজৰ মতে দুই এখন নিজে জইন হ'ব পাৰা কিন্তু এজন বিগনাৰ আৰ্টিষ্ট হিচাপে সেইখিনি কৰিবলৈ চেষ্টা নকৰিলে ভাল গতিকে তলতে ধুনীয়াকৈ খাৰু কি বুলি কয় চুলিখিনি আছে গতিকে সেই চুলিখিনি মেল খোৱা যিহেতু তোমালোকে ঠিক তেনেদৰে মেল খোৱাকৈ আঁকিবলৈ চেষ্টা কৰিবা তেতিয়া বেছি ভাল লাগিব আৰু তোমালোকে যদি ওপৰ সেই ছবিখনলৈ মন কৰা তেতিয়াহ'লে এফালৰ পৰা লাইট আৰু এফালৰ পৰা ডাৰ্ক গতিকে সেইখিনি বস্তু ধ্যান ৰাখিবলৈ তোমালোকে বস্তুটো দিবলৈ চেষ্টা কৰিবা মই বৰ্তমান যিহেতু এই অইল পেষ্টেলত মই ছবিখন কমপ্লিট কৰিম নেক্সট ভিডিঅ'ত সম্পূৰ্ণভাৱে মই অইল পেষ্টেলত মই মহাদেৱৰ ছবিখন দেখাম তোমালোকে নেক্সট ভিডিঅ'ৰ বাবে ৱেইট কৰিবা কিন্তু তাৰ আগত আউটলাইনটো বেছি ভাল হ'ব লাগিব নহয় জানো মহাদেৱৰ তলৰখিনি গোটেইখিনি মণি অলংকাৰ নাই বাৰু কিন্তু মণিয়ে ভৰ্তি আৰু সেই মণিয়ে ভৰা ছবিখনো আঁকিবলৈ ইমান বেয়া নহয় কাৰণ মণি সকলোৱে আঁকিবলৈ জানে মই সেই বিষয়ে জানো গতিকে এজন বিগনাৰ আৰ্টিষ্টে যে মণিখিনি আঁকিব পাৰিব সেইটো জানো বৰ্তমান মই পাতলকৈ অকণমান এনেই মণিখিনি দি লৈছোঁ পিছত আকৌ মুচি যিহেতু দিবই লাগিব সেইকাৰণে আজি এনেকৈ মই বৰ্তমান এনেকৈ পাতলকৈ মই যাতে বুজি পাওঁ বস্তুটো সেইকাৰণে মণিখিনি এনেকৈ দি লৈছোঁ তোমালোকেও এনেকৈ দি ল'লেই হ'ব পিছত আকৌ ভালকৈ দিব লাগিব বাৰু দেই কিন্তু এনেকৈ দিলেও নহ'ব গতিকে আজি আউটলাইনটো কমপ্লিট হ'ল নেক্সট আকৌ এইটো ভিডিঅ' লগ পোৱা আশা আজিলৈ বাই বাই